Welcome to Malpe Beach. আজি অলপ বেলেগ ধৰণৰ এক্টিভিটি এটা দেখুৱাৰ উদ্দেশ্যে পুনৰ পালোহি মালপে বীচ। আহকচোন তেন্তে আমি আগবাঢ়ি যাওঁ সেই নতুন এক্টিভিটিটোনো কেনেকুৱা ওচৰৰ পৰা চাওঁগৈ। আৰব সাগৰৰ পাৰৰ কৰ্ণাটকৰ মালপে বীচৰ এয়া আবেলিৰ দৃশ্য। যথেষ্ট সংখ্যক মানুহেৰে ভৰি পৰিছে মালপেৰ বীচ। বিভিন্নজনে বিভিন্ন এক্টিভিটি কৰাৰ লগতে কোনো কোনোৱে আকৌ মোবাইলত ফটো তোলাত ব্যস্ত হৈ পৰিছে। মই আপোনালোকক আগতেও মালপে বহুকেইটা ভিডিঅ' বনাই দেখুৱাইছোঁ। প্ৰতিদিনে যদি আমি মালপেলৈ এনেদৰে আহোঁ, প্ৰতিদিনে নতুন নতুন কিবা এটা ইয়াত বস্তু দেখিবলৈ পাওঁ। আজি আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ, আপোনালোকে চাওক, ফ্ৰিজ স্পা বুলি লিখা আছে। ইয়াত মানে কি হয়, মানুহসমূহ ইয়াত আহিব পাৰে, 10 মিনিটত 100 টকা লয়। ইয়াত কি কৰিব আপোনালোকে দেখিব পাৰিছে, একুৰিয়ামৰ দৰে ভিতৰত মাছসমূহ আছে। ইয়াতে আপোনাক বহিব দিব 10 মিনিট, আৰু 10 মিনিট বহিলে সৰু সৰু মাছবোৰে একে জাক পাতি আহি আপোনাৰ ভৰিখনত কামুৰিব, আৰু তেতিয়া আপোনাৰ ভৰি এক প্ৰকাৰ মাছাজ হৈ যায় তাৰমানে। আৰু সেইকাৰণে 10 মিনিটত 100 টকা দিবলগীয়া হয়। আহকচোন অকণমান ওচৰলৈকে গৈ চাওঁ। সৰু সৰু এই মাছবিধৰ নাম হৈছে গাৰা ৰুফা ফিছ বা নিবল ফিছ। এই মাছবিধক আকৌ ডক্টৰ ফিছ বুলিও কোৱা হয়। মানুহৰ ভৰিৰ মৰি যোৱা ছাল খুটি খুটি খাই পৰিষ্কাৰ কৰি দিয়াৰ লগতে কোমলকৈ নতুন ছাল অহাত সুবিধা কৰি দিয়াৰ বাবেই এই মাছবিধক ডক্টৰ ফিছ বুলি কোৱা হয়। চাওক কেনেদৰে জাক পাতি মাছবোৰে খুটি খুটি কামুৰিবলৈ ধৰিছে। এনেদৰে কামুৰি মৰি যোৱা ছালসমূহ খাই পৰিষ্কাৰ কৰি দিয়ে আৰু কোমলকৈ নতুন ছাল অহাত সহায় কৰে। এই ফিছ স্পা বা ফিছ মাছাজে ভৰি দুখন সুন্দৰ কৰাৰ লগতে ৰক্ত সঞ্চালন বৃদ্ধি কৰাতো সহায় কৰে। যদি ভৰিত কোনো ধৰণৰ কটা চিঙা ঘাঁহ আদি থাকে তেন্তে এই ফিছ স্পা বা ফিছ মাছাজ নকৰিব, কিয়নো তেনে কৰিলে আপোনাৰ সেই ঠাইত তেজ ওলাই ইনফেকশ্যন হ'ব পাৰে। আজিৰ এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক মালপে বীচত থকা ফিছ স্পা বা ফিছ মাছাজৰ কিছু অংশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে বাৰু? যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ ভিডিঅ' পোনপ্ৰথমবাৰৰ কাৰণে চাইছে, আশা কৰোঁ সকলোৱে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। এনেধৰণৰ ভিডিঅ' মই আপোনালোকক আগলৈকে দি যাবলৈ চেষ্টা কৰি যাম।